এডুকেয়ার এনি ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আমি আলোচনা কৰি আছিলোঁ অসমৰ কৃষ্টি সংস্কৃতি, অসমৰ বুৰঞ্জীৰ সৈতে জড়িত খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন, যিসমূহ প্ৰশ্ন পৰীক্ষাত অহাৰ সম্ভাৱনা খুবেই বেছি। আজি আমি সেই ছিৰিজৰ দ্বিতীয় পাৰ্ট আমি আৰম্ভ কৰিব গৈ আছোঁ। আপোনালোকে খুব গুৰুত্ব সহকাৰে ভিডিঅ'টি চাই থাকক। যোৱা ছিৰিজটোত আমি 20টা খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন আলোচনা কৰিছিলোঁ। আজি আমি 21 নম্বৰ প্ৰশ্নৰ পৰা আৰম্ভ কৰিম। ইয়াত প্ৰথম প্ৰশ্নটো আছে, অসমৰ প্ৰথম ঐতিহাসিক ৰজাজনৰ নাম কি? ঐতিহাসিক ৰজা, যিগৰাকী ৰজা এনচিয়েণ্ট হিষ্ট্ৰীৰ প্ৰথম আছিল, তেওঁ বৰ্মন বংশৰ প্ৰতিষ্ঠাতা আছিল, তেওঁ আছিল পুষ্য বৰ্মন, আৰু চনটো হৈছে 350ৰ পৰা 380 খ্ৰীষ্টাব্দ। নেক্সট প্ৰশ্ন, বৰ্মন বংশৰ শ্ৰেষ্ঠ ৰজা কোন আছিল? খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন, মনোযোগ দি শুনাৰ প্ৰয়োজন। কুমাৰ ভাস্কৰ বৰ্মন আছিল বৰ্মন বংশৰ শ্ৰেষ্ঠ ৰজা। ঠিক আছে, কুমাৰ ভাস্কৰ বৰ্মনৰ এটা শিলালেখ বজালি অঞ্চলৰ যিটো ডুবি, সেই বজালি বৰ্তমান জিলা বুলিও ক'ব পাৰি, বজালি জিলাৰ ডুবি অঞ্চলত ভাস্কৰ বৰ্মাৰ এটা ইনস্ক্ৰিপশ্যন এটা আছে, আৰু তাত এখন দেৱালয় আছে। সেই দেৱালয়খনৰ নাম যদি কোনোবাই জানে কমেণ্ট বক্সত জনাব। পৰৱৰ্তী প্ৰশ্ন, বৰ্মন বংশৰ শেষ ৰজাজন কোন আছিল? বৰ্মন বংশৰ শেষ ৰজা আছিল কুমাৰ ভাস্কৰ বৰ্মন। শাসনকাল আছিল 600-650 খ্ৰীষ্টাব্দ। আমি খুব গুৰুত্বপূৰ্ণ বৰ্মন বংশৰ প্ৰতিষ্ঠাতাজনৰ নাম পালোঁ, শ্ৰেষ্ঠ ৰজা পালোঁ, আৰু শেষৰজন ৰজাৰ নাম পালোঁ। হ'ল এতিয়া 24 প্ৰশ্নত সুধিছে, কাৰ শাসনকালত চীনা পৰিব্ৰাজক হিউৱেনচাং অসমলৈ আহিছিল? মানে অসমত যেতিয়া বৰ্মন বংশৰ ৰাজত্ব চলি আছিল আৰু শেষৰ ৰজাজন কুমাৰ ভাস্কৰ বৰ্মন আছিল, আৰু এই ভাস্কৰ বৰ্মনৰ সময়ছোৱাতেই, ভাস্কৰ বৰ্মনৰ শাসনকালতেই হিউৱেনচাং অসমলৈ আহিছিল, আৰু অসম সম্পৰ্কে তেওঁ খুব গুৰুত্বপূৰ্ণ কেইটামান কথা কৈ গৈছিল। অসমৰ মানুহ কেনেকুৱা, অসমৰ জলবায়ু কেনেকুৱা, অসমৰ কৃষ্টি সংস্কৃতি কেনেকুৱা, এই সম্পৰ্কে অকণমান বিস্তৃতভাৱে ইণ্টাৰনেটত চাৰ্চ কৰি বা কিতাপ পত্ৰত চাই লোৱাটো প্ৰয়োজন। পৰৱৰ্তী প্ৰশ্ন, চীনা পৰিব্ৰাজক হিউৱেনচাং কিমান চনত অসমলৈ আহিছিল? যিহেতু আমি এটা সময়সীমা পাইছিলোঁ যে ভাস্কৰ বৰ্মনৰ যিটো শাসনকাল 600-650, গতিকে তাৰ ভিতৰ সময়ছোৱা হ'ব, আৰু সেয়া হৈছে 640 খ্ৰীষ্টাব্দ। মনত ৰাখিবলৈ সহজ হ'ব যদি আমি ভাস্কৰ বৰ্মনৰ শাসনকালটো মনত ৰাখোঁ। চীনা পৰিব্ৰাজক হিউৱেনচাং কিমান চনত অসমলৈ আহিছিল, সেই চনটো আমাৰ মনত ৰখাত সহজ হ'ব। পৰৱৰ্তী প্ৰশ্ন, আমি 24 কুৱেশ্যন পাইছিলোঁ, এটা কুৱেশ্যন মিছিং আছে, একো নাই। 26, হিউৱেনচাঙে অসমৰ বিষয়ে লিখা গ্ৰন্থখনৰ নাম কি? খুব ইম্পৰ্টেণ্ট। অসম সম্পৰ্কে মই ইতিমধ্যে কৈছোঁ, অসম সম্পৰ্কে যিসমূহ কথা তেওঁ লিপিবদ্ধ কৰিছিল যিখন গ্ৰন্থত, সেই গ্ৰন্থখনৰ নাম হৈছে চি ইউ কি। ৰাইট, এই সম্পূৰ্ণ কথাখিনি বা এই শব্দটো আমাৰ যিটো চাইনা লেংগুৱেজত হয়। ঠিক আছে, পৰৱৰ্তী প্ৰশ্ন, ভাস্কৰাব্দ কোনে প্ৰৱৰ্তন কৰে? তো আমি জানো ভাস্কৰাব্দ কুমাৰ ভাস্কৰ বৰ্মনে প্ৰৱৰ্তন কৰিছিল। পৰৱৰ্তী প্ৰশ্ন, বৰ্মন বংশৰ পাছত কোন বংশই কামৰূপ শাসন কৰে? সেই সময়ত কামৰূপ ৰাজ্য আছিল, আৰু বৰ্মন বংশৰ যেতিয়া পতন হয়, বৰ্মন বংশৰ পতনৰ পিছত খুব কম সময়ৰ বাবে হালস্তম্ভ বংশই কামৰূপ ৰাজ্যত শাসন চলাইছিল। হালস্তম্ভ 29 কুৱেশ্যন, হালস্তম্ভ বংশৰ প্ৰথম ৰজাজন কোন আছিল? ইম্পৰ্টেণ্ট প্ৰতিটো প্ৰশ্ন। তেওঁ আছিল হালস্তম্ভ, আৰু তেওঁৰ যি সময়সীমা 1950 চনত আৰম্ভণি হৈছিলে। আমি ইতিমধ্যে গম পাইছোঁ যে ভাস্কৰ বৰ্মনৰ শাসনকাল ছশ পঞ্চাছত শেষ হৈছিল, আৰু তাৰ পৰাই হালস্তম্ভ বংশৰো শাসনকালৰ
আৰম্ভণি হৈছিল। হালস্তম্ভ বংশৰ শেষ ৰজাজনৰ নাম কি আছিল? শেষ ৰজা আছিল ত্যাগসিংহ। ঠিক আছে, পৰৱৰ্তী প্ৰশ্ন। হালস্তম্ভ বংশৰ পাছত কোন বংশই কামৰূপ শাসন কৰে? খুব গুৰুত্বপূৰ্ণ শাসন এই বংশই কৰিছিল, যিটো বংশৰ নাম আছিল পালবংশ, আৰু পালবংশৰ খুব গুৰুত্বপূৰ্ণ ভূমিকাও কামৰূপ ৰাজ্যত আছিল। ঠিক আছে, তো পাল বংশ সম্পৰ্কে বিস্তৃতভাৱে জনাটো খুব বেছি প্ৰয়োজনীয় কথা। পাল বংশৰ প্ৰথম শাসক কোন আছিল? প্ৰথম শাসক আছিল ব্ৰহ্মপাল। ঠিক আছে, ব্ৰহ্মপালৰ যি শাসনকাল সেয়া আছিল 1990 চনৰ পৰা 1010 চনলৈ বা খ্ৰীষ্টাব্দলৈকে। মুছলমানে প্ৰথম অসম আক্ৰমণ কেতিয়া আৰু কাৰ শাসনত কৰিছিল? মুছলমান মানে সেই সময়ৰ যিসকলক মোগল বুলি কোৱা হৈছিল, সেই মোগলে প্ৰথম অসম আক্ৰমণ কৰে কেতিয়া আৰু কাৰ শাসনকালত? ঠিক আছে, সেই সময়ছোৱাত কামৰূপৰ ৰজা আছিল ৰজা পৃথু, আৰু এই পৃথু আছিল চন্দ্ৰবংশী ৰুলাৰ বল্লভদেৱৰ ল'ৰা বা সন্তান আছিল। শাসনকাল 1206, এই সময়ছোৱা 1185 CE বুলিও বহুত কিতাপত পোৱা যায়, 1185 খ্ৰীষ্টাব্দ। ঠিক আছে, এই পৃথু ৰাজত্বকালত মহম্মদ বিন বক্তিয়াৰ খিলজীয়ে কি কৰে, অসম আক্ৰমণ কৰি দিয়ে। কিন্তু এই বক্তিয়াৰ খিলজীক খুব বেয়াকৈ প্ৰহাৰ কৰে এই পৃথুৱে। পৃথুৰ লগত বক্তিয়াৰ খিলজী হাৰি যায় আৰু অসম আক্ৰমণৰ পৰা বাচি থাকে। পৰৱৰ্তী প্ৰশ্ন, মুছলমানে দ্বিতীয় সময় আক্ৰমণ কেতিয়া আৰু কাৰ শাসনত কৰিছিল? ছেকেণ্ড টাইম যেতিয়া শাসনকাল আমাৰ মুছলমানসকলে, যিসকল মোগলে আক্ৰমণ কৰে অসম বা আক্ৰমণৰ চেষ্টা চলায়, সেই সময়ছোৱা হৈছে 1226 চন। খুব গুৰুত্বপূৰ্ণ চন এয়া। আৰু এই দ্বিতীয় আক্ৰমণৰ সময়ছোৱাটো কামৰূপৰ ৰজা আছিল ৰজা পৃথু। এতিয়া খুব গুৰুত্বপূৰ্ণ এই চনটো এইকাৰণেই যে 1228 চনত কি হৈছিলে, চাউলুং চুকাফাই অসমত আহোম বংশৰ প্ৰতিষ্ঠা কৰিছিলে। খুব গুৰুত্বপূৰ্ণ। আৰু এই চনটো বিশেষভাৱে 1250 চনৰ পৰা 1270 চন বা খ্ৰীষ্টাব্দৰ ভিতৰত সেই সময়ৰ কামৰূপ শাসনকৰ্তাই, কামৰূপ ৰাজ্যৰ যি ৰাজধানী আছিল সেয়া আছিল কামৰূপ নগৰত, আৰু কামৰূপ নগৰৰ পৰা কমতাপুৰলৈকে সিহঁতে নিজৰ ৰাজধানী তুলি নিছিল, যাৰ কাৰণে পৃথুৰ পিছৰ সময়ছোৱাক যিসকল ৰজা আহিছিল তেওঁলোকক কি বুলি কোৱা হৈছিল, কমতেশ্বৰ বুলি কোৱা হৈছিল। ঠিক আছে, আৰু এটা কথা যে এই পৃথুৰ অইন এটা নাম আছে যে পৃথুক কি বুলি জনা যায়, প্ৰশ্নটো আহিলে তাৰ উত্তৰটো হ'ব জলপেশ্বৰ, পৃথুক জলপেশ্বৰ বুলিও জনা যায়। পৰৱৰ্তী প্ৰশ্ন, এক মিনিট মই এইটো ক্লিন কৰি দিছোঁ। কোনে কামৰূপ ৰাজ্যৰ ৰাজধানী কমতাপুৰলৈ তুলি নিছিল? আমি জানো সেই সময়ছোৱাত ৰজা আছিল ৰজা সন্ধ্যা, আৰু সময়ছোৱা আছিল 1250ৰ পৰা 1270। ঠিক আছে, আৰু এই সন্ধ্যাৰ যি শ্বিফটিং আছিল কমতাপুৰ, আৰু তাৰপিছতেই কমতাপুৰৰ ৰাজ্যৰ ৰজাসকলক কমতেশ্বৰ বুলি কোৱা হৈছিল। কামাখ্যা মন্দিৰ প্ৰথমে কোনে নিৰ্মাণ কৰিছিল? প্ৰথম নিৰ্মাণৰ কাম আৰম্ভ কৰিছিল নৰকাসুৰে। 37, কামাখ্যা মন্দিৰ ক'ত অৱস্থিত? খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন। নীলাচল পৰ্বতত কামাখ্যা মন্দিৰ অৱস্থিত। সন্ধ্যাচল পৰ্বতত
কোনটো মন্দিৰ পোৱা যায় কমেণ্ট বক্সত জনাব। পৰৱৰ্তী প্ৰশ্ন, কামাখ্যা মন্দিৰ কোনে কেতিয়া পুনৰ নিৰ্মাণ কৰিছিল? 1556 চনত কোচ ৰজা নৰনাৰায়ণে পুনৰ নিৰ্মাণ কৰিছিল। 39 চুতীয়াসকলৰ চুতীয়াৰ ৰাজ্য কিমান চনত প্ৰতিষ্ঠা হৈছিল? চুতীয়াসকলে ৰাজ্য প্ৰতিষ্ঠা কৰিছিল 1187 78 খ্ৰীষ্টাব্দত। চুতীয়াৰ শ্ৰেষ্ঠ ৰজা আছিল বীৰপাল। আজিলৈকে আমি 40টা প্ৰশ্ন ইয়াতে সামৰিছোঁ। আমি পাৰ্ট পাৰ্টকৈ কম প্ৰশ্ন দিছোঁ যাতে মনত ৰখাত সুবিধা হয়। গতিকে ধন্যবাদ জনাইছোঁ ভিডিঅ'টো ইমান পৰ চাই থকাৰ কাৰণে। পৰৱৰ্তী ভিডিঅ'লৈকে অপেক্ষা কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ। ধন্যবাদ।